নমস্কাৰ আমি এপ্লিকেচনছ অৱ ইণ্টাৰনেট সম্বন্ধে আগতে কিছু কথা জানি লৈছোঁ আৰু এতিয়া আমি আৰু কিছু কথা আমি এপ্লিকেশ্যনছ অফ ইণ্টাৰনেট সম্বন্ধে জানিবলৈ ওলাইছোঁ গতিকে চাওঁ আহক আমি আজি কি কি জানিবলৈ পাম আৰু আমি প্ৰথমতে আমি আজি জানিবলৈ পাম ৱেব কনফাৰেঞ্চিঙৰ বিষয়ে যেতিয়া আমি ৱেব কনফাৰেঞ্চিং বুলি কওঁ আমি অনলাইন কনফাৰেঞ্চিঙৰ কথা মনলৈ আহে আৰু এইটো এটা এনেকুৱা এটা সুবিধা যিটোৰ থ্ৰেদি আমি ফিজিকেলি একে জেগাত প্ৰেজেণ্ট নাথাকি বা উপস্থিত নাথাকিও আমি আমি মিটিং এখন আমি কণ্ডাক্ট কৰিব পাৰোঁ গতিকে তাৰ কাৰণে আমি ইণ্টাৰনেটৰ সহায় ল'ব পাৰোঁ আৰু সেই অপশ্যনছটোৱে আমাৰ ৱেব কনফাৰেঞ্চিং বুলি কয় অৰ্থাৎ যেতিয়া আমি ৱেব কনফাৰেঞ্চিং কৰোঁ যিকেইজন মানুহে কনফাৰেঞ্চিঙত ভাগ লয় অংক বা অংশগ্ৰহণ কৰে তেওঁলোকে একেটা জেগাত প্ৰেজেণ্ট নাথাকি বিভিন্ন ধৰণৰ বেলেগ বেলেগ জেগাত প্ৰেজেণ্ট থাকিও কনফাৰেন্সখনত বা মিটিংখনত তেওঁলোকে ভাগ ল'ব পাৰে তাৰ কাৰণে আমি ইণ্টাৰনেটৰ সহায় ল'ব পাৰোঁ আৰু আমি বিভিন্ন ধৰণৰ ফেচিলিটি আমি ৱেব কনফাৰেঞ্চিঙত ইউজ কৰিব পাৰোঁ যেনেকৈ ভইচ অভাৰ আই পি অৰ্থাৎ আমি টেলিফোনত কথা কোৱাৰ দৰে আমাৰ মেম্বাৰখিনিৰ মাজত আমি কথা ক'ব পাৰিম বা আমি ভিডিঅ' ষ্ট্ৰিমিং বা লাইভ ষ্ট্ৰিমিং ষ্ট্ৰিমিং কৰি সেইখিনি আমি আমাৰ গোটেইবোৰ মেম্বাৰছৰ মাজত আমি শ্বেয়াৰ কৰিব পাৰিম বা ঠিক তেনেদৰে আমাৰ আমি যিকোনো ধৰণৰ প'ষ্ট বা ছাৰ্ভে আদি আমি অতি সহজে ৱেব কনফাৰেঞ্চিঙৰ থ্ৰুদি কৰিব পাৰিম আৰু ৱেব কনফাৰেঞ্চিঙৰ লগতে এটা অতি দৰকাৰী অপচনছ বা আমি দৰকাৰী সুবিধা আমি ইণ্টাৰনেটৰ পৰা পাওঁ সেইটো হৈছে আমাৰ ক্লাউড ছাৰ্ভিচেছ যেতিয়া আমি ক্লাউড ছাৰ্ভিচেছৰ কথা কওঁ তেতিয়া আমাৰ মনলৈ আহে যে ক্লাউড কি বস্তু ক্লাউড আচলতে ইণ্টাৰনেটত থকা ছাৰ্ভাৰৰ ক্লাষ্টাৰছ বুলি ক'ব পাৰোঁ আমি কাৰণ ইয়াতে আমাৰ যেতিয়া আমি ইণ্টাৰনেট ইউজ কৰোঁ আমি একচুৱেলি এখন ভাৰ্চুৱেল ৱৰ্ল্ডত অলৰেডি সোমাই যাওঁ আৰু তাতে যেতিয়া আমাৰ আমি যিকোনো ধৰণৰ ফেচিলিটিজ বা আমি সুবিধাসমূহ যেতিয়া ইউজ কৰিব বিচাৰোঁ তেতিয়া আমি কৰিব পাৰোঁ গতিকে ক্লাউড একচুৱেলি ইটছ এ কালেকশ্যন অফ ছাৰ্ভাৰছ আৰু সেই ছাৰ্ভাৰ্ছবোৰত আনলিমিটেড স্পেচ থাকে বা আনলিমিটেড আমাৰ এপ্লিকেশ্যনছ থাকে যিবোৰ এপ্লিকেশ্যনছ আমি আমাৰ দৈনন্দিন কামৰ কাৰণে আমি ইউজ কৰিব পাৰোঁ আৰু সেই গোটেইখিনি আমাৰ পচিবল হয় ইণ্টাৰনেট থকা বাবে গতিকে আমি ইণ্টাৰনেটত যেতিয়া আমি যিকোনো ক্লাউড ছাৰ্ভিচ ইউজ কৰোঁ এইটো পেইড হ'ব পাৰে বা এইটো ফ্ৰী হ'ব পাৰে বা আনপেইড হ'ব পাৰে গতিকে যেতিয়া আমি কিবা এটা ক্লাউড ছাৰ্ভিচ ইউজ কৰোঁ ইউজ কৰাৰ আগতে আমাৰ সেইটো জানি লোৱাটো দৰকাৰ যে সেইটো ক্লাউড চাৰ্ভিচটো ফ্ৰী নে পেইড গতিকে তাৰপিছত আমি ইউজ কৰিলে আমাৰ আমি বিপদত পৰাৰ সম্ভাৱনা অতি কম থাকে এতিয়া আমি ক্লাউড ছাৰ্ভিচৰ বিষয়ে জানিবলৈ ওলাইছোঁ গতিকে ক্লাউড চাৰ্ভিছ বুলি ক'লে বিভিন্ন ধৰণৰ ক্লাউড চাৰ্ভিছ আছে আমাক গুগলে বিভিন্ন ধৰণৰ ক্লাউড ছাৰ্ভিচ প্ৰভাইড কৰে যেনেকৈ প্ৰথমটো হৈছে আমাৰ গুগল ডক্স যেতিয়া আমি গুগল ডক্স বুলি কওঁ আমি এম এছ ৱৰ্ডত যিখিনি কাম কৰিব পাৰোঁ আমি গুগল ডক্স ইউজ কৰিও সেইখিনি কামেই কৰিব পাৰোঁ গতিকে আমি যিকোনো এখন যেতিয়া ফাইল শ্বেয়াৰ কৰিব লাগে আমি সদায় গুগল ডক্সৰ সহায় লৈ আমি অতি সহজে আমাৰ কামটো আমি সমাপন কৰিব পাৰোঁ তাৰপিছত নেক্সট যিটো আমি ছাৰ্ভিচেছ পাওঁ ক্লাউডৰ পৰা সেইটো হৈছে গুগল শ্বিট এইটো হৈছে আমাৰ এম এছ এক্সেলৰ নিচিনা এটা অপশ্যন যিটো আমি এম এছ এক্সেল বা মাইক্ৰছফ এক্সেলত কৰিব পাৰোঁ গোটেইখিনি কাম আমি গুগল শ্বীটছ ইউজ কৰিব পাৰিম ঠিক তেনেদৰে আমাৰ এটা অপচনছ আছে গুগল শ্লাইডছ অৰ্থাৎ আমি গুগল শ্লাইডছটো আমি আমাৰ মাইক্ৰছফ পাৱাৰ পইণ্টৰ লিখে আমি ইউজ কৰিব পাৰোঁ গতিকে পাৱাৰ পইণ্টত আমি যিখিনি কাম কৰিব পাৰোঁ সেইখিনি কাম আমি গুগল শ্লাইড ইউজ কৰিব পাৰিম তাৰ লগতে এটা অতি জনপ্ৰিয় অপশ্যনছ যিটো আমি ক্লাউডত পাওঁ সেইটো হৈছে গুগল ফৰ্মছ কেতিয়াবা আমি কিছুমান অনলাইন ছাৰ্ভে কৰিবলগা দৰকাৰ হয় তাৰ কাৰণে আমি কিছুমান কুৱেশ্যনেয়াৰ ডিজাইন কৰিবলগা হয় আৰু সেই কুৱেশ্যনেয়াৰবিলাক আমি হাৰ্ড কপি চেণ্ড নকৰি আমি গুগল ফৰ্মৰ থ্ৰু দি আমি চফ্ট কপি হিচাপত চেণ্ড কৰিব পাৰোঁ আৰু আমি যালৈকে পঠিয়াব বিচাৰোঁ তেওঁলোকে এগোখনকৈ ফৰ্ম পাব আৰু এই ফৰ্মত কিছুমান অপশ্যনছ আছে আৰু সেই অপশ্যনছবিলাক তেওঁলোকে চুজ কৰি আমাক তেওঁলোকৰ ৰায় জনাব পাৰিব গতিকে গুগল ফৰ্ম ইউজ কৰি আমি অতি সহজে আমি কিছুমান অনলাইন ছাৰ্ভে আমি কণ্ডাক্ট কৰিব পাৰোঁ তাৰ লগতে আমাৰ আমি যেতিয়া কিবা বস্তু আমি যেতিয়া ছেভ কৰি থ'ব বিচাৰোঁ সাধাৰণতে আমি আমাৰ কম্পিউটাৰৰ হাৰ্ড ডিস্কত ছেভ কৰি থওঁ কিন্তু আমাৰ হাৰ্ড ডিস্কৰ স্পেচ লিমিটেড গতিকে আমি কিছু ফাইল বা ডেটা ছেভ কৰাৰ পিছত আৰু আমাৰ স্পেচ হাৰ্ড ডিস্কত নাথাকিব পাৰে কিন্তু তাৰ কাৰণে আমি কি ইউজ কৰিব পাৰোঁ আমি গুগল ড্ৰাইভৰ ইউজ কৰিব পাৰোঁ বা আমি গুগল ড্ৰাইভৰ সহায় ল'ব পাৰোঁ গুগল ড্ৰাইভ এনেকুৱা এটা স্পেচ যিটো স্পেচ আমি অনলাইন ইউজ কৰিব পাৰোঁ আমি আমাৰ ডাটা সমূহ বা আমাৰ ফাইলসমূহ আমি ছে'ভ কৰি থোৱাৰ কাৰণে আৰু আমাৰ গুগল ড্ৰাইভ ইউজ কৰাৰ এটা অতি এডভানটেজ হৈছে যে আমি যিকোনো বস্তু আমি অনলাইন পাব পাৰিম চাপ'জ মই ইয়াতে কিবা এটা বস্তু আজি মই য'ত এতিয়া আছোঁ তাতে মই কিবা এটা বস্তু ছেভ কৰি থৈছোঁ আৰু ছাপ'জ কালি মই অন্য এখন ঠাইলৈ গৈছোঁ আৰু তাতে গৈ ছাপ'জ মোৰ সেই ফাইলটো দৰকাৰ হ'ল যেতিয়া ফাইলটো মই অনলাইন ছেভ কৰি থৈ দিম তেতিয়া সেই ফাইলটো অতি সহজে মই অ'পেন কৰি কাম কৰিব পাৰিম এতিয়া চাওঁ আহক আমি ক্লাউড ছাৰ্ভিচেছবোৰ কেনেকৈ আমি এভেইল কৰিব পাৰোঁ বা আমি কেনেকৈ সেইবোৰ আমি ইউজ কৰিব পাৰোঁ তাৰ কাৰণে আমি যিকোনো এটা ব্ৰাউজাৰ খুলি ল'ম আৰু গুগুলত যোৱাৰ পিছত আমি ইয়াতে কিছুমান অপচনছ দেখিবলৈ পাই আছোঁ এই অপচনছবিলাকত যেতিয়া আমি ক্লিক কৰিম আমি ইয়াতে এটা অপচনছ দেখিবলৈ পাম যিবোৰ অপশ্যনছ আছে এই সকলোবোৰ সুবিধা আমাক গুগল ডট কমে প্ৰভাইড কৰি আছে আৰু যেতিয়া আমি মোৰত ক্লিক কৰিম আমি ইয়াতে ডক্স বুলি এটা অপশ্যন পাই আছোঁ যেতিয়া আমি ডক্সত ক্লিক কৰিম আমাৰ গুগল ডক্স ক্ৰিয়েট বস্তুটো অ'পেন হ'ব আৰু গুগল ডক্স অ'পেন হোৱাৰ পিছত আমি গুগল ডক্স গুগল শ্বিট গুগল শ্লাইডছ গোটেইখিনি আমি পাবলৈ সক্ষম হ'ম এতিয়া আমি যিটো আমাৰ গুগল ডক্সত ক্লিক কৰাৰ লগে লগে মোৰ যিটো বাই ডিফল্ট আহি আছে সেইটো হৈছে ডক্স গতিকে মই যদি এখন নতুন কিবা ডকুমেণ্ট টাইপ কৰিব লাগে মই ইয়াতে প্লাছত ক্লিক কৰি বা ব্লেংক ডকুমেণ্টত ক্লিক কৰি মই নতুন এখন ডকুমেণ্ট ক্ৰিয়েট কৰিব পাৰিম আৰু অলৰেডি কিছুমান মোৰ টেম্প্লেট দিয়া আছে মোৰ যদি প্ৰয়োজন হয় মই এই টেম্পলটবোৰৰ সুবিধাও মই ল'ব পাৰিম তাৰ লগতে আমি যদি কিবা গুগল শ্লাইড বা ছিটছ ইউজ কৰিব লাগে তাৰ কাৰণে আমি এপ্ৰ'প্ৰিয়েট অপশ্যনছত গৈ আমি আমাৰ সুবিধা অনুযায়ী সেই বস্তুবিলাক আমি ইউজ কৰিব পাৰিম যেতিয়া আমাৰ যেনেকুৱা দৰকাৰ হয় সেইমতে আমি ইউজ কৰি ল'ব পাৰিম এতিয়া তেনেকৈ আমাৰ গুগল ফৰ্মছ আছে বা গুগল শ্লাইড আছে বা গুগুল চিটছ আছে গতিকেইটা অপশনছৰে আমাৰ নিজা নিজা কাম আছে আৰু আমাৰ দৰকাৰ অনুযায়ী আমি সেই সুবিধাসমূহ আমি গুগলৰ পৰা ইউজ কৰিব পাৰিম তাৰ লগতে এটা অতি প্ৰয়োজনীয় আমাৰ অপশ্যনছ হৈছে যিটো আমি গুগুলৰ পৰা পাওঁ সেইটো হৈছে আমি গুগল ড্ৰাইভ এতিয়া আমি যেতিয়া গুগল ড্ৰাইভ ইউজ কৰিব বিচাৰোঁ তাৰ কাৰণে আমি এদিন ইয়াতে ক্লিক কৰি দিম আৰু ক্লিক কৰি দিয়াৰ পিছত ইয়াতে মই দেখিবলৈ পাই আছোঁ ড্ৰাইভ বুলি এটা অপশ্যনছ আছে যেতিয়া মই ড্ৰাইভত যাই ক্লিক কৰিম মোৰ ইয়াতে গুগল ড্ৰাইভ অ'পেন হৈ গ'ল আৰু অ'পেন হৈ যোৱাৰ পিছত মই মোৰ ইমেইল একাউণ্টৰ থ্ৰু দি মই গুগল ড্ৰাইভটো মই এক্সেছ কৰিব পাৰিম আৰু গুগল ড্ৰাইভৰ ভিতৰত মই বিভিন্ন ধৰণৰ ফ'ল্ডাৰ আদি বনাই মোৰ যিবিলাক লাগতিয়াল ফাইল আছে গোটেই ফাইলসমূহ মই গুগল ড্ৰাইভত ছেভ কৰি থ'ব পাৰিম তাৰ কাৰণে কোনো এক্সট্ৰা আমাৰ স্কিলছৰ প্ৰয়োজন নহয় ডাইৰেক্টলি আমি যিকোনো এটা অপশ্যনচত গৈ আমি ইয়াতে বিভিন্ন ধৰণৰ আমি ফাইল আদি আমি ছেভ কৰি থ'ব পাৰিম তাৰ কাৰণে ছিম্পলি আমি ড্ৰেগ এন ড্ৰফ ফিচাৰ্ছ অৱ যিটো আমাৰ উইণ্ড'জত আমি ড্ৰেগ এন ড্ৰফ ফিচাৰ্ছ পাওঁ সেই ফিচাৰ্ছটো ইউজ কৰি আমি গুগল ড্ৰাইভৰ আমি ইউজ কৰিব পাৰিম অৰ্থাৎ আমি গুগল ড্ৰাইভটো ইউজ কৰিব পাৰিম বা আমি গুগল ড্ৰাইভত বিভিন্ন ধৰণৰ ফাইলছ ফ'ল্ডাৰ আদি আমি ছেভ কৰি থ'ব পাৰিম গতিকে ইণ্টাৰনেটৰ এপ্লিকেশ্যন সম্বন্ধে আমি আজি এইখিনি কথাই জানি ল'লোঁ ধন্যবাদ